पत्र नहीं है। खाला हो গুণোৎসৱটো আমাৰ যিটো শিক্ষাৰ পদ্ধতি চলি আছিলে টিচিং লাৰ্ণিং প্ৰচেছ এইটো মোৰ এফেক্টিভ কৰাৰ কাৰণে সহায় কৰিছে আৰু এই গুণোৎসৱ হোৱাৰ পৰা আমাৰ বিদ্যালয়ৰ চৌহদটো চাফ চিকুণ হোৱা ইনফ্ৰাষ্ট্ৰাকচাৰটো অলপ ঠিক কৰা ইয়াৰ লগতে একাডেমিক যিটো আছে শিক্ষাৰ যিটো প্ৰক্ৰিয়া সেইটো অলপ এফেক্টিভ হৈছে আৰু শিক্ষকসকলো বহুত সক্ৰিয় হৈছে আৰু এই কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া শিক্ষামন্ত্ৰী হৈছিল আছিলে তেখেতে এই কনচেপ্টটো অসমত আৰম্ভ কৰিছিলে গতিকে আজি এই যিটো কনচেপ্ট বা যিটো ইনিচিয়েটিভ তেখেতে লৈছিলে সেইটো খুব ফল ধৰিছে আমাৰ স্কুলবিলাক লাহে লাহেকৈ বহুত ইম্প্ৰুভ হৈ আছে স্কুল এডুকেশ্যনটো বহুত ইম্প্ৰুভ হৈছে আৰু আমাৰ শিক্ষকসকলো আগত যদি কোনোবা অলপ ইৰেগুলাৰ আছিলে তেখেতে ৰেগুলাৰ হৈছে তেখেতৰ কামৰ প্ৰতি যিটো ইণ্টাৰেষ্ট আৰু ৰেছপনচিবিলিটি আছিলে সেইটো বাঢ়িছে গতিকে অভাৰঅল যিটো গুণোৎসৱ সেইটো আমাৰ কাৰণে খুব এটা অসমৰ এডুকেশ্যনত ডাঙৰ এটা বুষ্টিং ডাঙৰ এটা ছাপৰ্ট সেইটো আনিছে তো সেইকাৰণে গুণোৎসৱটো খুব ভালকৈ কৰিব পাৰিলে আমাৰ নেক্সট ষ্টেজৰ কাৰণে আমি প্ৰিপেৰেশ্যনটো খুব ভাল হ'ব সেইকাৰণে গুণোৎসৱত আজি আমি সকলো ইনভল্ভ হৈছোঁ আমি চাইছোঁ আমাৰ বি টি আৰৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট সম্পূৰ্ণভাৱে ইয়াত আমি ইনভল্ভ হৈছোঁ আমাৰ বিভিন্ন পলিটিকেল লিডাৰবিলাকো ইনভল্ভ হৈছে আমি আশা কৰিছোঁ যে নেক্সট জেনেৰেশ্যনে কোৱালিটি এডুকেশ্যন পাওক ইয়াৰ কাৰণে আমাৰ তৰফৰ পৰা আমি ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ় দিয়া যিখিনি আমাৰ দায়িত্ব ইয়াৰ লগতে একাডেমিক্সটো আমি বহুত বেছি গুৰুত্ব দি আছোঁ ছেকেণ্ড পষ্টৰ এগেইনষ্টতহে এডভাৰ্টাইজটো হ'ব গতিকে বড়ো মিডিয়ামো হ'ব অসমীয়া মিডিয়ামো হ'ব
তাত কোনো এটো মানে ইফাল সিফাল করব নয় বড়ো মিডিয়ামও পাব অসমীয় মিডিয়ামও পাব যিমানখিন ভেকেন্ট পোস্টর এগেইনস্টত ইলিমেন্টারির এডভার্টাইজ হবলৈ গৈ আছে এগেইন ভেকেন্ট পোস্টর এগেইনস্টতে হাই স্কুলর আমার সেকেন্ডারির এডভার্টাইজ হবলৈ গৈ আছে ভেকেন্ট পোস্টর এগেইনস্টতে আমার হায়ার সেকেন্ডারি সাবজেক্ট টিচারও এডভার্টাইজ হবলৈ গৈ আছে গতি ইয়াত আর বড়ো মিডিয়াম কম পাব অসমীয় মিডিয়াম কম পাব এনেকা নহয় যিমান ভেকেন্ট পোস্ট আছে ইয়ার বিপরীতে মানে ইয়ার এগেইনস্টতে অ্যাপয়েন্টমেন্টও হবো Thank you.